নমস্কার, মই সান চৰণীয়াই আপোনালোক সকলোকে দিৱালীৰ মানে হেপী দিৱালীৰ আপোনালোক সকলোকে শুভেচ্ছা জনাইছোঁ। আপোনালোক সকলোৰে মানে শুভ হওক, মংগল হওক আৰু পুৰা বেছিছে বেছি ছাকচেছ কৰে, মানে পুৰা মানে সদায় হেপী থাকে, তাৰে কামনা কৰোঁ। লগতে ময়ো আৰু সদায় মানে পুৰা ছাকচেছ কৰি যায় আৰু। তো এইখিনি আছিল তো হেপী দিৱালী। আৰু আপোনালোক সকলোৱে নিজৰ মুখতে মনে মনে ভাবি কিনে মানে পুৰা চকু মুজি কিনে আৰু এবাৰ কওক আপোনালোক সকলোৱে হেপী দিৱালী, হেপী দিৱালী, হেপী দিৱালী। Close till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust.